जोड़ लगाओ, खत्म हो गया, जोड़ लगाओ थोड़ा, पीछे वाला आगे वाले को पकड़ो, आगे वाले को पकड़ो, ए पीछे वाला आगे वाले को पकड़ो, शाबाश, हाँ ये जोश चाहिए, शाबाश शाबाश शाबाश, ए पीछे वाला आगे वाले को पकड़ो, चिल्लाओ नहीं। জয়ন বন্ধু বান্ধবী সকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তো মই বিগত কেইদিন ধৰি কণ্টিনিউ ভিডিঅ' দি থাকিব পৰা নাই, একচুৱেলি বহুতো ব্যস্ত আছিলোঁ এইকেইদিন, সেইকাৰণে আপোনালোকক ভিডিঅ' কণ্টিনিউ দি থাকিব পৰা নাই, তাৰ বাবে মই খুবেই দুঃখিত। আৰু সঁচা কথা ক'বলৈ গ'লে অফিচিয়েলি তেনেধৰণৰ কোনো ধৰণৰ নটিচ পোৱা নাছিলোঁ মই, সেইবাবে কোনো ভিডিঅ' বনোৱা নাছিলোঁ, যিটো ভিডিঅ' বনাব বিচৰা নাছিলোঁ মই। আপোনালোকে যিহেতু মোক বহুত বিশ্বাস কৰে, বহুত বেছি মৰম কৰে, সেইকাৰণে মই আপোনালোকক যিটো ভিডিঅ' দি থাকিব বিচৰা নাই। অফিচিয়েলি কোনো ধৰণৰ কিবা নটিচ পালে আপোনালোকক নিশ্চয় জনাই দিম। আৰু এইকেইদিন ব্যস্ততাৰ কাৰণে মই ভিডিঅ' দি থাকিব পৰা নাছিলোঁ। আৰু আপোনালোকে বহুতেই কমেণ্ট কৰি থাকে যে ট্ৰেইনিঙত গ'লে ৰানিং তাৰে কেনেকৈ হৈ থাকে বা তাৰে প্ৰেক্টিচবোৰ কেনেকৈ হয়, তাৰ ওপৰত আজি ভিডিঅ'টো বনাবলৈ গৈ আছোঁ। তাত থাকিলে আপোনালোকৰ ৰানিং কেনেকৈ হয়। আৰু এটা কথা, আপোনালোকে যেতিয়া ট্ৰেইনিং কৰিবলৈ যাব তেতিয়া আপোনালোকে তাত এক্সাম হ'ব দুটা, আপোনালোকে যেতিয়া ট্ৰেইনিং কৰিবলৈ যাব তেতিয়া আপোনালোকে গম পাব কথাটো, তাত ৰানিঙৰো এক্সাম হ'ব, তাৰপিছত আপোনালোকৰ ৰিটাৰ্ণৰ কাৰণে তাত এটা এক্সাম হ'ব, যিবোৰ ইউ বিত থাকে তেওঁলোকৰ ল এক্সাম হ'ব। তেনেকৈ মানে বহুতে ভাবি থাকিব পাৰে যে মানে চাকৰি পোৱাৰ আগতে পঢ়া, মানে চাকৰিটো পালোঁ মানে আৰু পঢ়িব নালাগে বুলি বহুতে ভাবি থাকিব পাৰে, কিন্তু এনেকুৱা নহয়। চাকৰি পোৱাৰ পিছতো বহুতো পঢ়িবলগীয়া থাকে। যদি আপোনালোকে ইউ বিত পায়, ইউ বিত পালে তাত ল এক্সাম হয়, ল পঢ়িবলগীয়া হয়, তাত বহুতো কথা শিকিব লাগে তাত গৈ। আৰু ট্ৰেইনিঙত গ'লে আপোনালোকে জানে যে ট্ৰেইনিংটো কেনেকুৱা হয়, তথাপিও মই আপোনালোকক বহুতে কমেণ্ট কৰি থাকে যে তাৰে ৰানিংখিনি কেনেকৈ হয়। তো আজি আপোনালোকক দেখুৱাব বিচাৰিম যে ট্ৰেইনিং অৱস্থাত তাৰে এক্সামত ৰানিংবোৰ কেনেকৈ হয়, ৰানিং কেনেকৈ হয়, সেইটোৱে ভিডিঅ'টোত আপোনালোকক দেখুৱাম। তো দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চাবাছ চাবাছ চাবাছ, অলপ জোৰ লগা, চাবাছ চাবাছ চাবাছ, অলপ জোৰ লগা, পালি চাবাছ, ছয় মিনিট হৈছে, ছয় মিনিট জোৰ লগা, চাৰে ছয় মিনিট আৰামছে সোমাইছে, গুড, চাবাছ, বা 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 পাক্কা মার, লাগাও থোড়া জোর লাগাও, জোর লাগাও, এ লাস্ট চক্কর, জোর লাগাও, এ চক্কর নিয়ে খতম হো গিয়া তোমার, চলো ওই এ জোর লাগাও, খতম হো গিয়া, জোর লাগাও থোড়া, পিছে বালা আগে বালে কো পকড়ো, আগে বালে কো পকড়ো, এ পিছে বালা আগে বালে কো পকড়ো, শাবাশ, হ্যাঁ এই জোশ চাই, শাবাশ শাবাশ শাবাশ, এ পিছে বালা আগে বালে কো পকড়ো, চিল্লাও নাকি, নাহলে একটা শিওটা মারি দৌড়, এ টিপ টিপি ধর, আগত ধর ধর, শাবাশ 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 শাবাশ, এ মুদৈ আগত ধর, ওলা চাবাছ চাবাছ চাবাছ, পিছে ফালে ছোড়কে যাও, আপনা আপনা রানিংয়ে, এই মেস কমান্ডার দবা, সিক্স ফিফটি ওয়ান, চাবাছ চাবাছ, বল চাবাছ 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 চাবাছ, লাস্ট চক্কর চাবাছ, পিছে ফালা খিচো, এই গ্রুপ কমান্ডার খিচো, পৌঁছ দে পৌঁছতে বালায় খিচো, আবি বিট করো তিন চার কো, এই লড়া বিট কর, কেটামান আগবা, চাবাছ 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 চাবাছ, হ্যাঁ এই চলো প্লাবিতা চলো। তো আপোনালোকে দেখিবই পালে যে ৰানিংটো কেনেকৈ হয়। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে, ভিডিঅ'টো যদি ভাল লাগে ভিডিঅ'টো লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিব আগন্তুক ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে, জয় হিন্দ।